হাই ফ্ৰেণ্ডছ, পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল জয় অফ গ্ৰীণ লাইফলৈ। চ' আহকচোন, আজি আপোনালোকৰ মাজলৈ মই লৈ আহিছোঁ এটা নতুন ভিডিঅ'। মই এখন ওচৰৰ লখিমপুৰ স্থিত এখন নাৰ্চাৰী, ব্লুমিং নাৰ্চাৰী বুলি কয়, তাৰ নাৰ্চাৰীখনলৈ আহিছোঁ। আজি মই ভাবিছোঁ যে নাৰ্চাৰীখনত থকা যিখিনি প্লেণ্টৰ কালেকশ্যন মই আপোনালোকক দেখুৱাম আৰু দেখুৱাবলৈ চেষ্টা কৰিম যিমান দূৰ পাৰোঁ। চ' দেৰি নকৰি আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' এইখিনি চাওকচোন, একচুৱেলি বহুত ধুনীয়া হয়। পইণ্ট চেটিয়াৰ এটা ভেৰাইটি, বহুত পিংক হয়, মানে ৰেড ভেৰাইটিটো হয়।